নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলত। বন্ধুসকল, আজি মই আছোঁ এখন গাহৰি ফাৰ্মত। এই ফাৰ্মখন নতুনকৈ ষ্টাৰ্ট কৰিছে আৰু এই ফাৰ্মখন আমাৰ গাঁৱৰ ওচৰৰে হয়। ফাৰ্মখন ষ্টাৰ্ট কৰা আজি 5 মাহ ৰানিং চলি আছে। মই আপোনালোকক দেখাই আছোঁ কেইটা গাহৰি লৈ ফাৰ্মখন ষ্টাৰ্ট কৰিছিল আৰু কেনেকুৱা কোৱালিটিৰ গাহৰি আছে সেইটো চাই যাওক। মই জাষ্ট এনাই ভিডিঅ'টো বনাই আপোনালোকক দেখুৱাইছোঁ। এইটো চাওক, প্ৰথম ৰুমত হেমচিয়াৰ, এই দুটা মাইকী হয়। এটা হেমচিয়াৰ আৰু F1 ৰাখিছে আৰু কাষতে এইটো ক্ৰিপ বক্সটোও বনাইছে। এইটো চাওক, পিছত পোৱালি ছোৱালী জন্ম হ'লে ইয়াতে ৰাখিব। আৰু এইটো ৰুমত চাওক, এইটো প্ৰেগনেণ্ট থকা বুলি কৈছে, ইয়ৰ্কশ্বেয়াৰৰ। ধুনীয়া কোৱালিটি। আৰু বন্ধুসকল, এই ফাৰ্মখন সম্পূৰ্ণ ড্ৰাই ফিডত চলি আছে বৰ্তমানলৈকে। আৰু এইটো চাওক, এই দুটা খাচী মাল হয়। আৰু এইফালেও এটা শুই আছে, এইটো চাওক, এইটোও প্ৰেগনেণ্ট থকা বুলি কৈছে। মই মালিকজনক লগ নাপালোঁ, নহ'লে তেখেতক অলপ সুধি মই বহুত কথা জানিব পাৰিল হয়। আৰু এই ফাৰ্মখনৰ মেইন বৰ্ডটো এইটোৱে চাওক, হেমচিয়াৰ, ধুনীয়া কোৱালিটি চাওক। আৰু এই মাইকীজনী মোৰ ফাৰ্মৰ হয়, ইয়াক আজি মই ক্ৰছ কৰাৰ কাৰণে আনিছোঁ। আৰু ইফালে চাওক, ইফালে আৰু এটা বৰ আছে, এইটো চাওক, এইটো পিয়'ৰ কোৱালিটিৰ ইয়ৰ্কশ্বায়াৰ হয়। ধুনীয়া চাইজ হৈছে চাওক, 5 মাহত যথেষ্টখিনি ডাঙৰ হৈছে। আৰু আমি যদি এনেকৈ ফাৰ্মত যদি দুটা বৰ ৰাখিব পাৰোঁ তেতিয়া বেছি ভাল। ব্ৰিডিঙৰ একো প্ৰব্লেম নাহে, কাৰণ আপোনাৰ ব্ৰিডটো যদি ভাল হয় তেতিয়া আমি সেই ব্ৰিডটোৱে ফাৰ্মখনত লং টাইম চলাই নিব পাৰোঁ। আৰু এই ব্ৰিডটো তেখেতে তেজপুৰৰ পৰা অনা গৈছিল বোলে, এই মনোজ কুমাৰ বসুমতাৰী দেৱৰ পৰা। তেখেতক চাগে বহুত ফাৰ্মাৰসকলে জানেয়ে। আমি যদি ষ্টাৰ্টিঙতে যদি ভাল ব্ৰিড লৈ ফাৰ্মখন ষ্টাৰ্ট কৰিব পাৰোঁ তেতিয়া আমাৰ বহুত ভাল। তো এনেকৈয়ে 7টা গাহৰিৰে এই ফাৰ্মখন ষ্টাৰ্ট কৰিছে। আৰু এই পোৱালিকেইটা চাওক, এই পোৱালিকেইটা আজি 31 দিন হ'ল, দানা খাব পৰা হৈ গৈছে। আৰু কাৰোবাক যদি পোৱালি লাগিলে এইকেইটা বুকিং কৰি থ'ব পাৰে। মই মোৰ কণ্টেক্ট নাম্বাৰটো ডিছক্ৰিপশ্যনত দি দিছোঁ, তাতে চাই ল'লে হ'ল। তো আজিৰ ভিডিঅ'টো এইখিনি আছিল, ধন্যবাদ।